हेलो रामधेनु फौजी डियर स्टूडेंट खिनि भाबे जोर का झटका हाय जोर से लगा गानটো प्लीज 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 प्ले কৰি দিও হসাকে নামাম দুখ নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ আপোনালোকৰ সকলোকে এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅটো ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰৰ যিখিনি ছাত্ৰ ছাত্ৰীয়ে BA BSc BCOM কৰি আছে তেওঁলোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ ভিডিঅ' হ'বলৈ গৈ আছে বন্ধু বান্ধৱীসকল আপোনালোকৰ মাজৰ বহুতে গম পাইছে যে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে আজি এখন নোটিছ জাৰি কৰিছে BA BSc BCOMৰ যোনখিনি ফাৰ্ষ্ট সেমিষ্টাৰ হওক বা থাৰ্ড সেমিষ্টাৰ হওক আৰু যোনখিনি ছিক্স সেমিষ্টাৰ আছে লগতে ফাৰ্ষ্ট সেমিষ্টাৰ ফ'ৰ্থ সেমিষ্টাৰ যোনখিনি ব্যাকলগ এক্সাম আছে এই সকলোখিনি এক্সামক লৈ পেলাই ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে এখন নোটিছ জাৰি কৰিছে আৰু এক্সামিনেশ্যন কেতিয়া হ'ব এই সকলো কথা এই নোটিছখনত আছে বন্ধু বান্ধৱীসকল আজিৰ মই ভিডিঅ'টোত এই নোটিছখনৰ লগতে আপোনালোকে যোনখিনি এক্সাম আছে অনলাইন হওক বা অফলাইন হওক বা অপেন বুক হওক এক্সামটো আপোনালোকে কেনেকৈ দিব লাগিব লগতে কি ভুল নকৰিলে আপোনালোক উপকৃত হ'ব এই সকলো কথাক লৈ পেলাই আজিৰ এই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰা হৈছে গতিকে বন্ধু বান্ধৱীসকল স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব লগতে যদি নতুনকৈ চেনেলটো ভিজিট কৰিছে তেন্তে সাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা কিছু উপকৃত হয় বন্ধু বান্ধৱীসকল আহক তেন্তে আজি নোটিছখনত কিনো আছে ভালকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰোঁ বন্ধু বান্ধৱীসকল ইয়াৰ ওপৰতে লিখা আছে নটিফিকেশ্যন ৰিগাৰ্ডিং কণ্ডাক্ট অফ BA BSc BCOM ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ CBCS 2020 এণ্ড BA BSc BCOM second, fourth and fifth semester non-CBCS 2021 backlog and regular examination বন্ধু বান্ধৱীসকল আহক তেন্তে এতিয়া নোটিছখনৰ ভিতৰলৈ গৈ পেলাই কি আছে ভালকৈ আপোনালোকক বুজাই দিওঁ তো ইয়াৰ যোনখন নোটিছ আছে এই নোটিছখনৰ ওপৰতে লিখিছে অফিচ অফ দ্য ৰেজিষ্টাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু লগতে তেওঁলোকৰ লগটো দিছে এতিয়া ছাবজেক্ট দিছে কণ্ডাক্ট অফ BA BSc BCOM ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ CBCS 2020 এণ্ড BA BSc BCOM second, fourth and sixth semester non-CBCS 2021 backlog as well as regular examination মানে ইহঁতে সব এক্সাম পাতিব একো এক্সাম বাদ নিদিয়ে সেকেন্ড সেম আৰু যোনখিনি ফ'ৰ্থ সেমৰ এক্সাম আছে সেইখিনি কথা একো লিখা নাই এতিয়া ইয়াত যোনখিনি মেইন কথা আছে এইটো মই কৈ দিম নোটিছখন আগবঢ়াৰ আগতে কথা এটা শুনো এক্সামিনেশ্যনৰ নোটিছখন দেখি পেলাই কাৰ ভাল লাগিছে কাৰ দুখ লাগিছে কমেণ্টত উল্লেখ কৰিব বন্ধু বান্ধৱীসকল ইয়াত এতিয়া লিখিছে ইট ইজ হিয়াৰ বাই ইনফৰ্ম টু অল কনচাৰ্ণ ডেট BA BSc BCOM ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ CBCS 2020 ৰেগুলাৰ এজ ৱেল এজ বেকলগ এক্সামিনেশ্যন চেল বি হেল্ড ইন ব্লেণ্ডেড বুথ মানে অনলাইন আৰু অফলাইন আপোনালোকে যিকোনো এটা নিজৰ ইচ্ছামতে দিব পাৰিব বাট নট ইন অপেন বুক যোনখিনি ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ CBCS ষ্টুডেণ্ট আছে তেওঁলোকৰ বাবে দুখ প্ৰকাশ কৰিছোঁ অলছ' দ্য BA BSc BCOM second, fourth and sixth semester non-CBCS 2021 regular as well as backlog examination shall be held in open book examination mode ছিক্স সেমিষ্টাৰ যোনখিনি এক্সাম হ'ব সেইখিনি অপেন বুক বুলি শুনি পেলাই ছিক্স সেমিষ্টাৰখিনি বেছি উচনলিকি জৰুৰত নাই কাৰণ ইউনিভাৰ্চিটি ইমান মূৰ্খ নহয় আৰু অধিক মাছত বগলী কণা এতিয়া এক্সামৰ যোনটো ডেট আহিলে সেইটো কেতিয়া আগষ্ট মাহৰ মাজৰ পৰা পাতিব আৰু যোনটো এক্সামৰ যোনটো শেডিউল আছে সেইটো ইউনিভাৰ্চিটি ৱেবছাইটত পাই যাব ময়ো ভিডিঅ' বনাই আপোনালোকক দি দিম তাৰ বাবে আপোনালোকে বেল আইকনটো দবাই পেলাই থৈ গুচি যাব এতিয়া এক্সাম পতাৰ বাবে ইহঁতি এগালমান নিয়মাৱলী বনাইছে গাইডলাইন মানে এগালমান বনাইছে বাৰু ঠিকে আছে এতিয়া মই গোটেইগাল পঢ়িলে আপোনালোকৰ ৰাতিপুৱাই যাব এতিয়া যোনখিনি মেইন কথা এইখিনি আপোনালোকক কৈ দিম প্ৰথমতে যোনখিনি আছে এইখিনি আপোনাৰ কলেজৰ বাবে এইখিনি আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট নহয় ইয়াত এটা ইম্পৰ্টেণ্ট কথা আছে সেইটো হ'ল যোনখিনি ভাইভা এক্সাম আছে মেইনকৈ ছিক্স সেমিষ্টাৰৰ বাবে সেইখিনি আপোনালোকৰ অনলাইন মানে মুডত পাতিব মানে ভাইভা ছিষ্টেমত পাতিব এতিয়া যোনখিনি বেকলগ এক্সাম আছে সেইখিনি কলেজকে কণ্ডাক্ট কৰিব কৈছে মানে যোনটো টাইম টেবুল আছে সেইখিনি কলেজকে মানে মিলাই মেলি পেলাই পাতিব কৈছে এতিয়া CBCSৰ কাৰণে যোনখিনি ফাৰ্ষ্ট সেমিষ্টাৰৰ কিছুমান বেক লাগি আছে সেইখিনি যোনটো এক্সাম আছে সেই এক্সামটো অনলাইন মুডতে পাতিব কৈছে বা মানে অফলাইন মুডতো পাতিব কৈছে এইখিনি OB মুডত নহয় দেই লগতে যোনখিনি হাৰ্ড কপি আছে আনসাৰ সেইখিনিও কলেজত জমা দিব লাগিব এতিয়া গাইডলাইনছ ফৰ কেণ্ডিডেট যোনখিনি আছে সেইখিনি আপোনালোকক মই বুজাই দিবলৈ চেষ্টা কৰিম প্ৰথমতে যোনটো অপেন বুক ছিষ্টেমৰ গাইডলাইন এটা দিছে প্ৰথমতে সেই অপেন বুক ছিষ্টেমৰ গাইডলাইনটোত লিখিছে যে এক্সামিনেশ্যন আপোনালোকে ঘৰৰ পৰা দিব পাৰিব মানে আপোনালোকে জানে আৰু যোনটো টাইম আছে নিৰ্দিষ্ট সেই টাইমটোৰ ভিতৰতে আপোনালোকে আনসাৰটো জমা দিব লাগিব আনসাৰ লিখিব সেইটো আপোনালোকে যিকোনো মানে ৰিচোৰ্চৰ সহায় ল'ব পাৰে বিভিন্ন গুগল বা কিবি এতিয়া 3 নম্বৰ পইণ্টটো যোনখিনি CBCS ষ্টুডেণ্ট আছে তেওঁলোকৰ বাবে দ্য কেণ্ডিডেটছ হু আৰ গোয়িং টু এপিয়াৰ BA BSc BCOM ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ এজ ৱেল এজ বেকলগ এক্সামিনেশ্যন 2020 ইন অনলাইন মোড শ্বেল বি এলাউড টু এপিয়াৰ ইন দ্য এক্সামিনেশ্যন ইন দেয়াৰ হোম প্লেচ ৰেচিডেন্স দে উইল নট বি এলাউড টু এক্সেছ to refer book or e-resource to write their answer like in case of OB
মানে আপোনালোকৰ কোনো ধৰণৰ কিতাপ পত্ৰ মিলি পেলাই বহিব নোৱাৰে কেমেৰাটো অন কৰি এক্সামিনেশ্যন হলত বহিব লাগিব সৰি মানে ৰুমতে বহিব লাগিব কেমেৰাটো অন কৰি থ'ব লাগিব কেমেৰাটো অন নকৰিলে আপোনালোকক মানে প্ৰিন্সিপালে গালি দিব মানে যোনখিনি কথা আছে সেইখিনি মই ঘৰুৱা ভাষাত বুজাই আছোঁ তাৰ বাবে আপোনালোকে বেয়া নাপাব কাৰণ বেছি যদি মানে অফিচিয়েল ভাষাত বুজাবলৈ হয় মোৰ নিজেও বুজি নাপাওঁ আপোনালোকে বুজি নাপাব এতিয়া 4 নম্বৰ যোনটো পইণ্ট আছে সেই পইণ্টটোত যোনখন কুৱেশ্যন পেপাৰ আছে সেইখিনি আপোনালোকক 20 মিনিট আগত দি দিব আৰু তাৰ বাবে আপোনালোকক হোৱাটছআপ গ্ৰুপ খুলি ল'ব কৈছে বা আৰু হোৱাটছআপ গ্ৰুপটো খুলি পেলাই তাত কলেজৰ প্ৰিন্সিপাল বা হেড অফ দ্য ডিপাৰ্টমেণ্টক এড কৰি ল'ব কৈছে 5 নম্বৰ পইণ্টটোত তেওঁলোকে কৈছে যে ৰোল নাম্বাৰ বিলাক আপোনালোকক ক্লিয়াৰকৈ দিব লাগিব মানে যোনখিনি মেইন ডিটেইলছ আছে সেইখিনি আপোনালোকক দিব লাগিব লগতে প্ৰতিটো আনসাৰ স্ক্ৰিপ্টৰ যোনটো পেজ আছে তাত আপোনালোকে সাইন মাৰি দিব লাগিব ইয়াৰ যোনটো কপি মানে কেনেকুৱা আপোনালোকৰ আনসাৰ স্ক্ৰিপ্ট বনাব লাগিব এটা আপোনালোকক দি দিছে এটা আপোনালোকে হাতেও বনাব পাৰে বা প্ৰিন্ট আউটো উলিয়াই ল'ব পাৰে এটা 6 নম্বৰ যোনটো পইণ্ট আছে সেইটো মই আপোনালোকক কৈ দিম সেইখিনি OB মোডৰ যোনখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ বাবে তেওঁলোকে আপোনালোকৰ অতি বেছি 20খন পেজ ল'ব পাৰিব আৰু A4 পেপাৰ হ'ব লাগিব সব আৰু যোনখিনি অনলাইন মোডৰ এক্সাম আছে মানে ওপেন বুড নহয় মানে ফাৰ্ষ্ট সেমিষ্টাৰ হওক বা থাৰ্ড সেমিষ্টাৰ হওক তেওঁলোকে মানে যিমান ইচ্ছা সিমান পেজ লিখিব পাৰে এনেও বেছি নোৱাৰে এতিয়া 8 নম্বৰ পইণ্ট আছে যোনটো পেন আছে পেনৰ ক্ষেত্ৰত আপোনালোকে ব্লু আৰু ব্লেক ইউজ কৰিব পাৰিব যদি কিবা স্পেচিফিক ড্ৰয়িং আছে লাইক কিবা ডায়াগ্ৰাম আছে য'ত আপোনালোকে বেলেগ বেলেগ কালাৰ দি পেলাই বুজাব পাৰে তাত আপোনালোকক গ্ৰীণ কালাৰ ইউজ কৰিব পাৰে মেইনকৈ এই ৱৰ্ড লিমিটৰ কথা হ'ল আপোনালোকক কুৱেশ্যনটোত দি দিব ৱৰ্ড লিমিট ইমান তাতকৈ বেছিকৈ দিলে আপোনালোকক মানে মাৰ্ক কম পোৱাৰহে চান্স আছে বেছি নাপায় চিন্তা নকৰিব এতিয়া 10 নম্বৰ যোনটো পইণ্ট আছে সেইটোত আপোনালোকক যোনটো আনসাৰ স্কেন কপি আছে সেই স্কেন কপিটো আপোনালোকক গুগল ক্লাছৰুমৰ পৰা যেনেকৈ কুৱেশ্যন পেপাৰ উলিয়াব লাগিব সেইটো লিংকতে আপোনালোকক আনসাৰ স্ক্ৰিপ্টখিনিও জমা দিব লাগিব যদি কেনেবাকৈ আনসাৰ স্ক্ৰিপ্টখিনি গুগল ক্লাছৰুমত দিবলৈ মানে নোৱাৰে তেতিয়া কলেজৰ প্ৰিন্সিপাল বা হেড অফ দ্য ডিপাৰ্টমেণ্টৰ এটা ইমেইল ID আপোনালোকক প্ৰভাইড কৰিবলৈ কৈছে আৰু সেই ইমেইল IDটোত 30 মিনিট মনত ৰাখিব 30 মিনিটৰ ভিতৰত জমা দিব লাগিব মানে যদি লওক আপোনাৰ কুৱেশ্যন পেপাৰখনত আনসাৰ লিখিবলৈ 2 ঘণ্টা টাইম দিলে আৰু 2 ঘণ্টা টাইমৰ আপোনাৰ 2.5 ঘণ্টাৰ ভিতৰত মানে আনসাৰ স্ক্ৰিপ্টখন জমা দিব লাগিব 2.5 ঘণ্টাৰ পিছত যদি 1 মিনিটো লেট হয় আপুনি নম্বৰ 0 পাব তাৰ পিছত লিখিছে যে যোনটো আপোনালোকক PDF বনায় আপোনালোকে PDFত মাইক্ৰ'ছফ্ট লেন্স বা এডব স্কেন বা ডকুমেণ্ট স্কেনাৰ হেল্প ল'ব পাৰে আপোনালোকক এইকেইটাতকৈ আপোনালোকক মই বেষ্ট এটা কৈ দিছোঁ গুগল ড্ৰাইভৰ আপোনালোকে স্কেনৰ যোনটো ছিষ্টেম আছে সেইটো ইউজ কৰিব যদি নাজানে গুগল মানে ইউটিউবত ভিডিঅ' এটা চাই ল'ব এতিয়া 10 নম্বৰ যোনটো পইণ্ট আছে সেইটো যথেষ্ট ইম্পৰ্টেণ্ট হয় সেই ইম্পৰ্টেণ্ট পইণ্টটো লিখিছে যে যোনটো আনসাৰ স্ক্ৰিপ্টৰ হাৰ্ড কপি আছে এইটো আপোনালোকক কলেজত আপোনালোকক জমা দিব লাগিব কলেজত আপোনালোক কিমান দেৰি ভিতৰত জমা দিব লাগিব মানে 1 ঘণ্টাৰ ভিতৰত জমা দিব লাগিব আৰু কলেজলৈ যাওঁতে যোন সম্পূৰ্ণ কোভিড প্ৰট'কল মানে ইটো মানে যোনখিনি অফলাইন এক্সামিনেশ্যন এতিয়া ফাৰ্ষ্ট সেমিষ্টাৰ হওক থাৰ্ড সেমিষ্টাৰ হওক তেওঁলোকে অনলাইনৰ লগতে অফলাইন এক্সামো দিব পাৰিব যদি কোনোবাই ইচ্ছা কৰে মানে কিছুমানে ঘৰত বহি পেলাই এক্সাম দিবলৈ বেয়া পায় তেওঁলোকে অফলাইন মোডত দিব পাৰিব তেওঁলোকে আপোনাৰ অনলাইনত মানে আনসাৰ স্ক্ৰিপ্ট জমা নিদিলেও হ'ব তেওঁলোকে কি কৰিব লাগিব ফাৰ্ষ্ট সেমিষ্টাৰ থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ এজ ৱেল এজ বেকলগ এক্সামিনেশ্যন তেওঁলোকে কলেজত বহি পেলাই এক্সাম দিব লাগিব লগতে এক্সাম দিওঁতে সম্পূৰ্ণ কোভিড প্ৰট'কল মানি চলিব লাগিব বন্ধু বান্ধৱীসকল এতিয়া ইয়াত পূৰা চাইন মাৰি পেলাই দি দিছে তেওঁলোকে ডক্টৰ P কটকী ইয়াৰ পিছত যোনটো স্পেচিমেনৰ কথা ক'লোৱেই মানে কেনেকৈ আনসাৰ স্ক্ৰিপ্টটো বনাব লাগিব সেইটো দি দিছে আনসাৰ স্ক্ৰিপ্টৰ মানে প্ৰথম পেজটো ইয়াত এনেকৈ বনাব লাগিব এইখিনিত আপোনালোকে নিজৰ চাইনটো ধুনীয়াকৈ মাৰি দিব লগতে ইয়াত আপোনাৰ নেক্সট পেজ মানে প্ৰথম পেজটোহে এনেকৈ বনাব লাগিব ছেকেণ্ড পেজটো আপোনালোকে এনেকৈ বনাব লাগিব লগতে ইয়াতো আপোনালোকে নিজৰ চাইন দেখিছে নহয় দি দিব লাগিব বন্ধু বান্ধৱীসকল অপেন বুক এক্সামত যদি কিবা আপোনালোকক ট্ৰিক লাগে তাৰ কাৰণে মই ভিডিঅ' বনাই থৈছোঁ ডেছক্ৰিপশ্যনত তাৰ লিংক পাই যাব আৰু সেইটো আপোনালোকে চাই পেলাই যথেষ্ট উপকৃত হ'ব বুলি মই ভাবোঁ বন্ধু বান্ধৱীসকল আৰু যদি কিবা নাজানে বা কিবা জানিব বিচাৰে তেন্তে কমেণ্ট কৰিব মই আপোনালোকক মোৰ নিজৰ ষ্টাইলত বুজাই দিবলৈ চেষ্টা কৰিম আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে সেইটো কমেণ্টত জনাব নাপাহৰিব আজিলৈ বন্ধু বান্ধৱীসকল ভিডিঅ'টো ইমানেই আছিল আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব যথেষ্ট কষ্ট কৰি বনাইছোঁ আৰু বহুত দেৰি লেকচাৰ মাৰিছোঁ জানিছেই ডিঙি শুকাই গৈছেগৈ